नमस्कार छात्र छात्री मैं क्लास सिक्स भग्नांश नाम पाठी बुझा दीबाई इतना भग्नांश माननी कि भग्नांश गोटा बस्तुर अंश जेने धरा एटा आपेल आपेलटूक आम समान दुभाग कर अंशक आम कि कम दुई भागर एक जदि एक दुई फल आम दुजनी छाल मजदूर समान भगे दूँ तैयार प्रत्येक पा दुई भगर एक कड़ी जदि आम आपेल तो चार भाग करूँ तैयार प्रत्येक अंशक बुझा चार भगर एक चार भगर एक चार भगर एक चार भगर एक जदि दुजनी छाल मजदूर चार भाग समान भगे लब दिया है तैयार प्रत्येक दुभाग को पा चार भगर एक जुग चार भगर एक लग लगे कि हम चार भगर एक जुग चार भगर एक समान चार भगर दुई चार भगर दुई तो दुई भगर एक समान कारण चार भगर एक दूटा अंश लग लगिले आम दुई भगर एक समान पा गति के भग्नांश क्या है गति के गम पाल भग्नांश क्या गोटा बस्तु अंश इतना धरा चित्र तुम लोग सबा चार अंश आसे दूटा अंश रंग करा आसे रंग करा अंश बुझाबले आम लिखी चार भगर भागबूर समान नहब पारे कि तुम लोग भागबूर समानक आंकबा मैं आगते हूँ समान हुआ ना इतना ठीक तेने धरा और एक चित्र तुम लोग मन करा इतना भाग आसे चार रंग करा आसे गति के रंग करा अंश बुझाबले आम लिखीम षोल भगर चार गति के भग्नांश लिखोते एने धरने लिख लगे इतना छायबित्त कथा कौते आम जीव अंश रंग करके छायबित्त क्या है जेने धरा यू एट त्रिभुज समान भाग कर भाग रंग करा भाग छायबित्त क्या है छायबित्त अंश बुझाबले आम लिखीम इतना भाग से एक दु तीन चार पाँच छः सात आठ छायबित्त बुझाबले आम लिखीम आठ भगर चार ठीक तेने धरा यू चित्र এই দুটা অংশ রং করা আছে রং করা অংশখিনি ছায়াবৃত্ত বুলি কোৱা হয় এতিয়া ছায়াবৃত্ত অংশ বুজাবলে আমি লিখিম এটা ভাগ আছে 1 2 3 4 5 6 7 8 আমি লিখিম আর ভাগৰ 2 এনেকে ছায়াবৃত্ত অংশবোৰ বুজাবলে ভগ্নাংশ লিখা হয় এতিয়া আমি আন দুটামান কথা লৈ আহিম भग्नांश कथा कबले गले भग्नांश तीन प्रकार आसे प्रकृत भग्नांश अप्रकृत भग्नांश और मिश्र भग्नांश इतना प्रकृत भग्नांश माने कि धरा ऊपर जी उदाहरण कैसिल आपेल दुभाग कर प्रत्येक भगके दुई भगर एक क्या तुम लोग मन करा दुई भगर एक तो एक लब आरो दुई हर
ঠিক তেনেদৰে ধৰা এটা ভগ্নাংশ লৈ চাৰি ভাগৰ দুই দুই লগ আৰু হৰ হৈছে চাৰি। এনেকুৱা ভগ্নাংশ হ'ব যিবোৰৰ লগটো হৰতকৈ সৰু সেইবোৰ ভগ্নাংশ প্ৰকৃত ভগ্নাংশ বোলে। আনহাতে ধৰা অপ্ৰকৃত ভগ্নাংশনো কি, ধৰা সাতটা আপেল তিনিজনী ছোৱালীৰ মাজত সমানে ভগাই দিব লাগে, তেতিয়া আমি কি কৰিম হাতত তিনিৰে হৰণ কৰিম। ইয়াক আমি এনেকৈ লিখিব পাৰোঁ, ইয়াত তোমালোকে মন কৰা সাতটো হৈছে লগ আৰু তিনিটো হৈছে হৰ। ঠিক তেনেদৰে আন এটা লোৱা ধৰা ভগ্নাংশ আমি লিখিছোঁ পাঁচ ভাগৰ ছয়, ইয়াতো মন কৰা ছয়টো হৈছে লগ আৰু পাঁচটো হৈছে হৰ। এইবোৰ ভগ্নাংশত লগবোৰ হৰতকৈ ডাঙৰ, সেইবোৰ ভগ্নাংশক অপ্ৰকৃত ভগ্নাংশ বুলি কোৱা হয়। এতিয়া আমি উত্তৰকেইটা যদি লিখোঁ এনেকৈ লিখিব পাৰিম প্ৰকৃত ভগ্নাংশ। যিবোৰ ভগ্নাংশৰ লগটো হৰতকৈ সৰু সেইবোৰ ভগ্নাংশ প্ৰকৃত ভগ্নাংশ বোলে। যেনে এইবোৰ প্ৰকৃত ভগ্নাংশ, আনহাতে অপ্ৰকৃত ভগ্নাংশৰ কথা ক'বলৈ গ'লে আমি এনেকৈ লিখিম সূত্ৰটো, যিবোৰ ভগ্নাংশৰ হৰটো লগতকৈ সৰু সেইবোৰ ভগ্নাংশক অপ্ৰকৃত ভগ্নাংশ বোলে। যেনে দুই ভাগৰ তিনি, পাঁচ ভাগৰ সাত, এনেকুৱা ভগ্নাংশবোৰক অপ্ৰকৃত ভগ্নাংশ বোলে। আনহাতে ওপৰৰ যিটো উদাহৰণ দিছিলোঁ সাতটা আপেল তিনিজনী ছোৱালীৰ মাজত সমানে ভগাই দিয়া, তেতিয়া কি হ'ব ছেভেন বাই থ্ৰী। এতিয়া আমি তিনিৰে যদি সাতক হৰণ কৰোঁ তেতিয়া গম পাম আমি দুবাৰ যাব আৰু এক বাকী ৰ'ব। এতিয়া ইয়াক আমি এনেকৈ লিখিব পাৰোঁ তিনিৰ হাতত টু প্লাছ আৰু যিটো এটা আপেল ৰোল তিনিজনী ছোৱালীৰ মাজত ভগাই দিয়ে সেইটো তিনি ভাগ কৰিব লাগিব, প্ৰত্যেকে পাব তিনি ভাগৰ এক, দুটাকৈ পাব আৰু তিনি ভাগৰ এক অংশকৈ পাব। ইয়াক আমি এনেকৈও লিখিব পাৰোঁ এনেকুৱা ভগ্নাংশবোৰক বা এনেকুৱা সংখ্যাবোৰক যিবোৰত এটা গোটা সংখ্যা থাকে আৰু এটা প্ৰকৃত ভগ্নাংশ লগ লাগি থাকে সেইবোৰ ভগ্নাংশক মিশ্ৰ ভগ্নাংশ বোলে। এতিয়া মিশ্ৰ ভগ্নাংশৰ সূত্ৰটো আমি এনেকৈ লিখিম মিশ্ৰ ভগ্নাংশ হৈছে
এটা সংখ্যা য'ত এটা গোটা সংখ্যা আৰু এটা প্ৰকৃত ভগ্নাংশ একেলগে থাকে। যেনে দুই সমষ্ট তিনি ভাগৰ এক বা তিনি সমষ্ট দুই ভাগৰ এক, এনেকুৱা ভগ্নাংশবোৰ হৈছে মিশ্ৰ ভগ্নাংশ, য'ত এটা গোটা সংখ্যা আৰু এটা প্ৰকৃত ভগ্নাংশ একেলগে থাকে। এতিয়া এই গোটেই কথাখিনিৰ পৰা আমি এইখিনি জানিলোঁ যে ভগ্নাংশ হৈছে এটা সংখ্যা যি কোনো এটা থোপ বা কোনো গোটা বস্তুৰ এটা অংশ। আকৌ প্ৰকৃত ভগ্নাংশ মানে কি, আমি কি বুজি পালোঁ, যিবোৰ ভগ্নাংশৰ লগটো হৰতকৈ সৰু সেইবোৰক প্ৰকৃত ভগ্নাংশ বোলে। আৰু অপ্ৰকৃত ভগ্নাংশ হৈছে যিবোৰ ভগ্নাংশৰ লগটো হৰতকৈ ডাঙৰ সেইবোৰক অপ্ৰকৃত ভগ্নাংশ বোলে। আৰু মিশ্ৰ ভগ্নাংশ হৈছে, মিশ্ৰ ভগ্নাংশ হৈছে এটা সংখ্যা য'ত এটা গোটা সংখ্যা আৰু এটা প্ৰকৃত ভগ্নাংশ একেলগে থাকে। গতিকে এইখিনি তোমালোকে নিশ্চয় বুজি পাইছা। আজিৰ ভিডিঅ'টো এইখিনিয়ে। নমস্কাৰ।